নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ দি প্ৰাইমছ'লৈ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক আজি কিছুদিন ধৰি অসমৰ ৰাজনৈতিক বতাহ এক প্ৰকাৰ গৰম হৈ আছে বিশেষকৈ বহু বিজেপি নেতাই কংগ্ৰেছত যোগদান কৰাৰ বাতৰি আজি কিছুদিন ধৰি শিৰোনাম দখল কৰিছে ইয়াৰে এজন অন্যতম নেতা বিজেপিৰ এজন অন্যতম নেতা অশোক শৰ্মাই ইতিমধ্যে সংবাদ মাধ্যমত স্পষ্ট কৰিছে তেওঁ বিজেপি ত্যাগ কৰাৰ কথা নিৰ্বাচনৰ পিছত এনে এক পৰিৱেশৰ সূচনা হৈছে নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে দাবী কৰিছিল ৰাজীৱ ভৱন কংগ্ৰেছৰ কাৰ্যালয় গুৱাহাটীৰ বন্ধ হৈ যাব তলা লাগিব ইত্যাদি ইত্যাদি কিন্তু নিৰ্বাচনৰ পিছত আন এক ছবি পৰিলক্ষিত হৈছে বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে যদিওবা ৰাজনীতিত আয়াৰাম গয়াৰাম থাকেই এটা সময়ত কংগ্ৰেছৰ পৰা বিজেপিলৈ বহু নেতা ঢাপলি মেলিছিল এতিয়া এনে এক পৰিস্থিতিৰ সৃষ্টি হৈছে য'ত পৰিলক্ষিত হৈছে বিজেপিৰ কিছু নেতা কংগ্ৰেছৰ প্ৰতি আকৰ্ষিত হ'ব বা বিজেপি ত্যাগ কৰাৰ এক পৰিস্থিতি উদ্ভৱ হৈছে তেওঁলোকে বিজেপি ত্যাগ কৰি নতুন ৰাজনৈতিক দল খুলিব নে কংগ্ৰেছত যোগ দিব সেয়া সময়ে ক'ব আৰু সময়ে সময়ে কংগ্ৰেছেও দাবী কৰি আছে এটা বিশেষ তাৰিখ তেওঁলোকে দিছে ন আগষ্ট সেই দিনটোত বহু বিজেপি নেতাই কংগ্ৰেছত যোগদান কৰিব বুলি কৈছে এক প্ৰকাৰ দেখ চাবলৈ গ'লে কংগ্ৰেছ মানে বিজেপি বিজেপি মানেই কংগ্ৰেছ হোৱা পৰিলক্ষিত হৈছে মই আলোচনা কৰিম মোৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে কংগ্ৰেছৰ মুখপাত্ৰ ৰূপক দাস কিছু সময়ৰ পিছত সংযুক্ত হ'ব ৰাইজৰ দলৰ মুখপাত্ৰ জয়ন্ত কুমাৰ দাস অসম জাতীয় পৰিষদৰ অৰ্গেনাইজেশ্যন ছেক্ৰেটেৰী অচ্যুৎ শইকীয়াও ষ্টুডিঅ'ত আমাৰ সৈতে সংযুক্ত হৈ আছে ৰাজু চাহু আমাৰ সৈতে সংযুক্ত হৈ আছে তিনিচুকীয়াৰ পৰা প্ৰাক্তন কংগ্ৰেছৰ বিধায়ক চক্ৰধৰ গ চক্ৰধৰ গগৈ বিজেপিৰ বিধায়ক আমাৰ সৈতে সংযুক্ত হৈছে মৰাণৰ পৰা আৰু আমাৰ সৈতে সংযুক্ত হ'ব দহ মিনিটৰ পিছত ভবেন্দ্ৰ নাথ মহন ডাঙৰীয়াই বিজেপি ত্যাগ কৰিছিল কেতিয়া কিছুদিনৰ আগতে বিজেপি ত্যাগ কৰিছিল কালি তেওঁ বিজেপি ত্যাগ কৰিছিল বিজেপিৰ তেওঁ জিলাৰ সভাপতি আছিলে তেওঁ কিয় বিজেপি ত্যাগ কৰিলে বিজেপিৰ প্ৰতি তেওঁ কিয় খুব আছিল তেওঁৰ মুখৰেও জানিম কিন্তু প্ৰথমতে মই গগৈ ডাঙৰীয়া আপোনাৰ পৰা আৰম্ভ কৰিছো কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিব চক্ৰধৰ গগৈ ডাঙৰীয়াই এই মুহূৰ্তত এই বাতৰিসমূহক লৈ মোৰ ব্যক্তিগত প্ৰতিক্ৰিয়া দিব লগা একো নাই মানে আজিৰ যি দুগৰাকী ব্যক্তিৰ মই কথা শুনিলো ভবেন্দ্ৰনাথ মোহন ডাঙৰীয়া আমাৰ যুধিষ্ঠিৰ গগৈ ডাঙৰীয়া আৰু এইমাত্ৰ আপোনাৰ পৰা শুনিলো আমাৰ অশোক শৰ্মা ডাঙৰীয়া প্ৰাক্তন আমাৰ সতীৰ্থ আছিলে ত তেখেতলোকে কি কাৰণে কৰিছে মইতো নাজানো কিন্তু কথা হল কি আমি কেতিয়াও কোনো দলৰ নেতৃত্বই বা সতীৰ্থই কেতিয়াও নিবিচাৰে যে মোৰ দলৰ মানুহকেইজন এৰি পেলাই বেলেগ দললৈ যাওক কিন্তু এইটো এটা গণতান্ত্ৰিক ব্যৱস্থা যে মই ইচ্ছা কৰিলে এইটো দলত থাকিবও পাৰোঁ এইটো দলক মই এৰিও অন্য এটা দললৈ যাবও পাৰোঁ এইটো তেখেতলোকে এই যিটো গণতান্ত্ৰিক সিদ্ধান্ত সেইটোক তেখেতলোকে কামত লগাইছে গতিকে মইতো জনাওঁ যে তেখেতলোকে দলটো এৰা উচিত নহয় কাৰণ যি সময়ত বিজেপি দলটো আটাইতকৈ দুৰ্বল আটাইতকৈ মানে সংকটৰ সময়ত তেখেতলোক আমাৰ দলত চাহ দিলে দলত কাম কৰিলে এতিয়া আমাৰ কেন্দ্ৰত চৰকাৰ দিছপুৰত চৰকাৰ এম পি এম এল এ আমাৰ তাৰ পাছত তেওঁলোকে কি কাৰণে এৰি আছে মই নাজানো মইতো আহ্বান জনা যে তেখেতলোকৰ থাকিব লাগে হয় আৰু কেতিয়াবা কেতিয়াবা দেখা যায় যে দল এৰা কিছুমানবোৰ কাৰণ থাকে কেতিয়াবা কিছুমানবোৰ ব্যক্তিগত কাৰণ কিছুমানবোৰ সামাজিক কাৰণ কিছুমানবোৰ ৰাজনৈতিক কাৰণ এতিয়া কোনটো কাৰণত তেখেতলোকে দল এৰিছে সেই কথাটো তেখেতলোকে ব্যক্তিগতভাৱে নিজে স্পষ্ট কৰি নক'লে

এজন দুজন মানুহ এৰি গলে বিজেপিৰ খহনীয়া বুলি কোৱা নাযায় কিন্তু অনুভৱটো কৰিছো আমি আজি ভৱেন মোহন ডাঙৰীয়া শিৱসাগৰৰ পৰা যেতিয়া দলৰ এগৰাকী কাৰ্যকৰ্তা হিচাপে আঁতৰি গল ত' আমি অনুভৱ কৰিছো যে ভবেন দা কিয় গুচি গল জ্যোতিষিং গগৈ কিয় গুচি গল বা অশোক শৰ্মা কিয় গুচি গল অনুভৱ হৈছে কিন্তু সেই বুলি এইটো নহয় যে তেখেতলোক যোৱা কাৰণে যে আমি দলটোক আঁতৰি যাবলৈ দিম দলৰ ভেটি খহিবলৈ দিম এইটো নহয় আমি ধৰি ৰাখিম আমিবোৰ কিয় আছো আমিবোৰ সমৰ্থবান মানুহ আমি যিমান দলৰ কাৰ্যকৰ্তা লগাই খং কৰা নাই গতিকে কিবা যদি আছিলে তেখেতলোকে দলৰ মজিয়াত কথাখিনি পাতিব লাগিছিলে আৰু দলৰ মানুহ দলৰ নেতৃত্বৰ ফালৰ পৰা তেখেতলোকক বিভিন্ন সময়ত বিভিন্ন দায়িত্ব অৰ্পন কৰা হৈছে সন্মানে অশোক শৰ্মা ডাঙৰীয়াক এটা চৰকাৰী বোৰ্ডৰ তেখেতক অধ্য়ক্ষ পাতি থৈছে

গতিকে মই এটাই অনুৰোধ জনাওঁ যে তেখেতলোকৰ ব্যক্তিগত কাৰণ কি কাৰণ ব্যক্তিগত ৰাজনৈতিক সামাজিক কি কাৰণত ত্যাগ কৰিছে মই নাজানো কিন্তু মই এটাই কথা জনাওঁ যে তেখেতলোকে ভাৰতীয় জনতা পাৰ্টীৰ দলটোৰ ক্ষেত্ৰত তেখেতলোকৰ অৰিহণা আছে গতিকে সেই অৰিহণাটো তেখেতলোকে বৰ্তাই ৰাখিলেহে তেখেতলোকৰ সন্মান থাকিব আজি কোনোবাই যদি ন পুৰণি কৈ যদি দলৰ পৰা আঁতৰি যাব খোজে ো তেওঁলোক নতুন হব যদি কংগ্ৰেছলৈ আহে কংগ্ৰেছতো তেওঁলোক ন কংগ্ৰেছী হব ৰাজু চাহু ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হৈ আছে চাহু ডাঙৰীয়া কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব ইতিমধ্যে আপুনি গগৈ ডাঙৰীয়াৰ বক্তব্য শুনিলে আহ কি কব বিচাৰিব এই মুহূৰ্তত

পুৰণি বিজেপিবিলাকে উশাহ ল'ব পৰা নাই উশাহ নিশাহ ল'ব পৰা নাই এতিয়া মৰি যাব এনেকুৱা ধৰণৰ অৱস্থা এটা সৃষ্টি হৈছে বিজেপিয়ে আগতে কৈছিলে যে কংগ্ৰেছ মুক্ত ভাৰত ত কংগ্ৰেছ দল এটা মহাসাগৰৰ নিচিনা হয় এই মহাসাগৰৰ পৰা কোনোবা দুই বাল্টিং চাৰি বাল্টিং পানী উলিয়ালে মহাসাগৰ শেষ হৈ নাযায় এতিয়া বিজেপি হৈছে

না নিশ্চয় আমাৰ দলততো এতিয়া গৈ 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 প্ৰায় মানে এনেকুৱা ধুমুহাৰ সৃষ্টি কৰিলে এনেকুৱা ধৰণৰ প্ৰলোভনৰ সৃষ্টি কৰিলে এনেকুৱা ধৰণৰ ব্লেকমেইলিঙৰ সৃষ্টি কৰিলে বিজেপি মানে নেতাসকলে ওপৰ লেভেলৰ নেতাসকলে ই ডি চি বি আইৰ ভয় দেখুৱালে বিভিন্ন ৰকমৰ মানে হেৰি কৰিলে কৰাৰ পিছতো কৰাৰ পিছতো কিন্তু মানে যোৱা এম পি ইলেকশ্যনত আপোনালোকে দেখিলে গৌৰৱ গগৈৰ বিৰুদ্ধে যিমান যি কৰিবলগীয়া আছিলে সকলোখিনি তেখেতসকলে কৰিলে কিন্তু কৰাৰ পিছতো মানে দেশৰ জনসাধাৰণ অসমৰ জনসাধাৰণে যিটো সিদ্ধান্ত দিলে হয় সেই সিদ্ধান্ত তেওঁলোকে মানিবলৈ বাধ্য হ'ল আৰু সেইটো কাৰণে বিজেপিত যিসকলে উশাহ ল'ব পৰা নাই যিসকল পুৰণি কৰ্মী যি নীতি আছিলে বিজেপিৰ যি আদৰ্শ আছিলে বিজেপিৰ সকলো নীতি আদৰ্শ বিসৰ্জন দি এতিয়া মানে কংগ্ৰেছযুক্ত কংগ্ৰেছযুক্ত বিজেপি চলি আছে চাহু ডাঙৰীয়া মই আপোনাক ৰখাম হয় আপোনাৰ বক্তব্য আপুনি আগবঢ়ালে চাহু ডাঙৰীয়া মই ষ্টুডিঅ'টো মোৰ দুগৰাকী অতিথি আছে মই তেওঁলোকৰ ওচৰলৈ আহিব লাগিব মই শইকীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ অসম জাতীয় পৰিষদৰ কি মন্তব্য প্ৰদান কৰিব আপোনালোকৰ দললৈও কোনোবা আহাৰ খোজ কঢ়া চলি আছে নেকি কথাটো এনেকুৱা যে দললৈ কোন আহিব কোন নাহিব সেইটো বৰ ডাঙৰ কথা নহয় কিন্তু মানুহৰ প্ৰত্যেকজন এটা মানুহৰে বা এখন সমাজ ব্যৱস্থাত আমি আগৰ পৰা দেখিছোঁ যে অহংকাৰে পতন বুলি কয় আজি তাৰিখত ধৰক বিজেপিয়ে প্ৰযোজ্য কংগ্ৰেছৰ ক্ষেত্ৰতো প্ৰযোজ্য বিজেপি হয় এইটো আমি দেখিয়ে আছোঁ ধৰক পোন্ধৰ বছৰ শাসন কৰাৰ পিছত কংগ্ৰেছৰ ক্ষেত্ৰত মানুহ কিয় বিতুষ্ট হৈছিলে বা তাৰপিছত এতিয়া আজি তাৰিখত ধৰক বিজেপিৰ নিজৰ ঘৰৰ পৰাই যিটো বিদ্ৰোহৰ সূচনা হৈছে এইখিনি নিশ্চয় অসমৰ ৰাইজে জানে বা আপোনালোকো জানে আমিও জানো যে কোনোবা দললৈ অহা নহাটো ডাঙৰ কথা নহয় আৰু এইটো কিন্তু ইতিমধ্যে আমি ভাবিছোঁ এইটো আৰম্ভ হোৱা দেৰিয়ে হৈছে ভিতৰি ভিতৰিতো এওঁলোকৰ বহুত দিনৰ পৰাই বিজেপিৰ ভিতৰতে ধৰক নিজৰ ভিতৰতে যথেষ্ট মতানৈক্য চলি আহিছে আৰু আপুনি চাওক এটা কথা নিশ্চিত যে আমি আমাৰ আমাৰো এতিয়া কম বয়স হৈ থকা নাই আমি ধৰক এতিয়া পঞ্চাছ বছৰ আমাৰ পাৰ হ'ল আমিও কিছু মুখ্যমন্ত্ৰী দেখিছোঁ বা কিছু মন্ত্ৰী দেখিছোঁ কিন্তু বৰ্তমানৰ ৰাজ্য চৰকাৰখনৰ যিখন যিসকল মুৰববী আপুনি মুখ্যমন্ত্ৰীকে কওক বা বিভিন্ন পৰ্যায়ৰ মন্ত্ৰীকে কওক তেওঁলোকৰ যিটো বডি লেংগুৱেজ এইটো আচলতে অসমৰ জনসাধাৰণেই অতিষ্ঠ হৈছে আজি আপুনি যদি মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ চাই মুখ্যমন্ত্ৰী তেওঁ প্ৰতিটো কথা কয় যে মই এইটো দি দিলোঁ মই এইটো কৰি দিলোঁ মই তেওঁ ঘৰৰ পানী কৰিছে নেকি এইটো নিশ্চয় নহয় যে এখন ৰাজ্য চৰকাৰৰ মুৰববী হিচাপে অশোক চমাৰ ডাঙৰীয়া নামটো ওলাই আছে তেওঁ সুবিধা বিজেপিত নাই পোৱা বুলি ক'লে ভুল হ'ব তেওঁ এটা সংস্থাৰ চেয়াৰমেনৰ এটা পদবীত আছে আচলতে পদবীটো ডাঙৰ কথা নহয় তেওঁলোকে সুবিধা পাইছে আজি ৰাজেন গোহাঁই ডাঙৰীয়াৰ মাজে মাজে কথা কৈ থাকে কিন্তু ৰাজেন গোহাঁই ডাঙৰীয়া ধৰক কেবিনেট ৰেংকৰ এটা পৰ্যায়ত তেওঁ আছে গতিকে মই ভাবোঁ যে বিজেপিত তেওঁলোকে চক এখন ঘৰ যেতিয়া সুন্দৰকৈ এখন ঘৰ বনোৱা যায় আপুনি এখন বহুত কষ্ট কৰি এখন ঘৰ বনালে তাৰপিছত যদি আপোনাৰ ল'ৰা ছোৱালীয়ে বা আপোনাৰ ঘৰৰ বাকীসকল লোকে যদি আপোনাৰ ওপৰত অত্যাচাৰ চলায় তেনেহ'লে নিশ্চিতভাৱে আপুনি এইটো তাক কিবা এটা সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব গতিকে এইটো কিবা পোৱা নোপোৱা বেদনা নহয় তেওঁলোক অতিষ্ঠ হৈছে আৰু অসমৰ জনসাধাৰণৰ যিখিনি মনৰ কথা সেইখিনি দলৰ ভিতৰৰ পৰা আৰম্ভ হৈছে আৰু এইটো আপুনি দেখিব যে বিজেপি যেতিয়া ক্ষমতাত নাথাকিব বাকী দলটো মানে আজিৰ তাৰিখতো ধৰক ক্ষমতাত নাথাকিলেও কৰিছে কিন্তু যদি লোকসভা নিৰ্বাচনৰ ফলাফল লক্ষ্য কৰে চৌৰান্নব্বৈ নে পঁচান্নব্বৈটা সমষ্টিত বিজেপি আগবাঢ়ি আছিল বিধানসভা সমষ্টিত তৎস্বেও এনেধৰণৰ বিদ্যোহাপাতৰ দৃষ্টিত পৰিলক্ষিত হৈছে বা মুকলিকৈ এজন দুজনে এনেধৰণে বক্তব্য কৰিছে সেইকাৰণে মই বাৰে বাৰে এইটো প্ৰশ্ন উত্থাপন কৰি আছো বাৰম্বাৰ যোৰহাটত যিটো ফলাফল সেই ফলাফল নিৰ্ণায়ক আছিল নেকি মই পুনৰ আপৰ ওচৰলৈ আহিম দাস ডাঙৰীয়া ৰূপক দাস ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম কি মন্তব্য কৰিব বিচাৰিব বিজে কংগ্ৰেছে কাক কাক ল'ব ইতিমধ্যে কংগ্ৰেছে পঁয়ত্ৰিছজনৰ কংগ্ৰেছ দলৰে তালিকা এখন প্ৰস্তুত কৰিছে বুলি সংবাদ মাধ্যমত প্ৰকাশ পাইছে ঘৰ বিভিখনৰ তালিকা অৰ্থাৎ কংগ্ৰেছৰ এতিয়া কি ভব পৰিকল্পনা কাক ল'ব কাক নল'ব চাওক কোনে আহি দলত মানে যোগদান কৰিব বিচাৰে সেইটো সময়ত হ'ব যোনে এতিয়া কংগ্ৰেছৰ দৰ্জা খোলা আছে বা প্ৰত্যেকটো ৰাজনৈতিক দলৰে এইটো এটা থাকে তেনেকুৱা যে কোনোবা মানুহ কেতিয়াবা অসন্তোষ পালে প্ৰথম কথা হ'ল কংগ্ৰেছলৈ সেই মানুহখিনি আহিব বিচাৰিছে কিয় আজিৰ প্ৰধান প্ৰশ্নটো হৈছে সেইটো প্ৰথম কথা হ'ল এটা সময়ত এই বিজেপি দলে দুহেজাৰ ষোল্ল চনত যেতিয়া অসমৰ ৰাজনীতিত তেওঁলোকৰ মানে তেওঁলোকে ৰাজভাৰ লৈছিল অসমৰ শাসনভাৰ লৈছিল তাৰপিছতে তেওঁলোকৰ চলিলে পাঁচটা বছৰ চলিলে তাৰপিছত দ্বিতীয়বাৰৰ কাৰণে তেওঁলোক যেতিয়া আহিল তেতিয়াৰ পৰা তেওঁলোকৰ কিছুমান কথা বাৰ্তা মানুহে ভালভাৱে নোলোৱা হ'ল কাৰণ তেওঁলোকৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি কেবিনেট মন্ত্ৰীসকললৈকে বা তেওঁলোকৰ বিভিন্ন পৰ্যায়ৰ নেতাসকলে খুব তৰল বা তুলুঙা মন্তব্য কৰিবলৈ ল'লে আৰু সেই কথাবিলাক আৰু লাহে লাহে যিখিনি তেওঁলোকৰ জ্যেষ্ঠ নেতা আছিলে যেনেকৈ ধৰক ৰাজেন গোহাঁই হওক বা আমাৰ বিজয়া চক্ৰৱৰ্তী বাইদেউ ডাঙৰীয়ানীয়ে হওক তেনেকৈ যিসকল ৰমেন ডেকা এই ধৰণৰ যিসকল মানুহ আছিলে মানে প্ৰাক্তন বিজেপি মানে কি পুৰণি বিজেপি বুলি ক'লে আমি যাক বিজেপি বা অসমত বিজেপি বুলি ক'লে যাৰ মুখসমূহ সন্মুখলৈ ভাহি আহে সেই মুখৰ মানুহসকল তেওঁলোকে যি ধৰণৰ সন্মান পাব লাগিছিল প্ৰথম কথা হ'ল তেওঁলোকে সন্মানটো তেওঁলোকে তাত পোৱা নাই তেওঁলোকক কিবা এটা পদবী দিছে পদবীটো ডাঙৰ বস্তু নহয় কিন্তু যি ধৰণৰ সন্মানসূচক বক্তব্য মনোজসকলে বা বিজেপিৰ প্ৰতি খুব কাৰণ কংগ্ৰেছত কংগ্ৰেছত অহা নহাতো চাওক এতিয়া কোনোবা এতিয়া কংগ্ৰেছো এটা ৰাজনৈতিক দল সৰ্বভাৰতীয় পৰ্যায়ৰ বিজেপিয়ে এটা সৰ্বভাৰতীয় পৰ্যায়ৰ ৰাজনৈতিক দল এতিয়া কোনোবা দলে কোনোবা এটা দল এয়া কৰি কাৰোবাক ভাল পাব পাৰে কিবা কথাত আহিব বিচাৰি পা বিচাৰিব পাৰে এতিয়া কোন কোন আহিব সেই বিষয়ে আজি আমি কোৱাটো অনুচিত সেই বিষয়ে আমি নকওঁ কোন আহিব কাক ল'ব কি কথা এইবিলাক দলৰ কিছুমান কথা থাকে সেইটো যেতিয়া তেওঁলোকে জইন কৰিব তাৰপিছত আমি ক'ব পাৰিম যে এইখিনি এইখিনি জইন কৰিলে ভাল আপোনালোকে সেই কথাটো গম পাব এতিয়া হিচাব নিকাচটো চবেই কৰে এতিয়া ৰাজনৈতিক দল হিচাপে আমাৰো এটা হিচাপ নিকাচ চলিব বা তেনেকুৱা এটা চলি আছে যে অমুক আহিব অমুক আহিব এটা চলি আছে কিন্তু যেতিয়ালৈকে যোগদান কাৰ্যসূচীটো সম্পূৰ্ণ নহয় তেতিয়ালৈকে জইন কৰিছে বুলি আমি ক'ব নোৱাৰোঁ ক'ব নোৱাৰি মোৰ মোৰ কথাটো আছিল কংগ্ৰেছত তেওঁলোকে সম্ভাৱনীয়তা দেখিছে নেকি বা নিশ্চয় কাৰণ তেওঁলোক এটা সৰ্বভাৰতীয় ৰাজ্য মানে হেৰি দলৰ পৰা আহিব আৰু কংগ্ৰেছো এটা সৰ্বভাৰতীয় দল আৰু বাকী দলসমূহত আজি যদি আপুনি আঞ্চলিক দল বুলি কয় অসম গণ পৰিষদেতো বিজেপিৰ বচাত উঠি অক্সিজেন লৈ কিবাকৈ চলি আছে তেওঁলোকৰ কোনো অস্তিত্ব নাই তেওঁলোকৰ তাত যাবলৈ মানুহে এটা চিন্তা কৰে কৰেৰ ৰাজনীতিত অসমৰ প্ৰেক্ষত যদি চাই বিজেপিৰ বিৰোধী শক্তি হিচাপে শক্তিশালী ৰূপত কংগ্ৰেছ দল সেইকাৰণে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতি তেওঁলোকে আকৃষ্ট হৈছে আৰু কংগ্ৰেছে এনেকুৱা এটা দল যোনে এশ ছাব্বিশটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ কাৰণে সামৰ্থবান বাকী যিসমূহ এতিয়া অসমৰ ৰাজনৈতিক দল আছে বিজেপি আৰু সন্মুখত আছে বুলি এক প্ৰকাৰে ক'ব বিচাৰিছে মই ৰাইজৰ দলৰ প্ৰতিনিধি গৰাকী আমাৰ সৈতে সংযুক্ত হৈছে জয়ন্ত কুমাৰ দাস ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম আপুনি নতুনকৈ সংযুক্ত হৈ আছে আমি কথা পাতিছিলো বিজেপিত বিদ্ৰোহৰ বিষয়ে চক্ৰধৰ গগৈ ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হৈ আছে বিজেপিৰ বিধায়ক তেওঁ নিজৰ মন্তব্য আগবঢ়ালে আপোনাৰ পৰা প্ৰাৰম্ভিক প্ৰতিক্ৰিয়া ল'ম কেনেদৰে আপুনি বিশ্লেষণ কৰে বিজেপিৰ এই প্ৰেক্ষাপটক আৰু ৰাইজৰ দলৰ কাৰণে গুৰুত্বপূৰ্ণ কাৰণ উজনিত এই বিসম্বাদ পৰিলক্ষিত হৈছে অতি সম্প্ৰতি নামনিতো পৰিলক্ষিত হৈছে উজনিত আপোনালোকৰ একমাত্ৰ বিধায়কজন আছে গতিকে তেনেস্থলত আপোনালোকৰ পৰিকল্পনা কিবা কৌশল কি হ'ব আটাইতকৈ ডাঙৰ কথাটো হৈছে বিজেপিৰ যোৱা দহ বছৰীয়া শাসন যিটো হ'ল কেন্দ্ৰত আৰু আমাৰ ৰাজ্য চৰকাৰে ৰাজ্যত যিটো ষোল্ল চনৰ পৰা আজিৰ ডেটলৈকে যিটো শাসন হৈছে বিজেপিৰ এই শাসনৰ সময়ত দেখা গৈছে যে পুৰণা যিখিনি বিজেপি যিখিনি বিজেপি মানুহে নেকি যি কি কি যিখিনি বিজেপিৰ সদস্যই পুৰণা বিজেপিক সন্মান প্ৰদান কৰে মানে ন মই ক'ব গৈ আছোঁ বেলেগ এটা কাৰণ যিখিনি সময়ত বাজপেয়ী ভৱন আছিল উজান বজাৰত সেইখিনি সময়ত যিখিনি বিজেপিৰ সদস্যই নিজৰ গাঁঠিৰ ধন ভাঙি দল গঠন কৰিছিল দল চলাইছিল তেওঁলোকে উপযুক্ত সন্মান পোৱা নাই আৰু এই ন মোক ক'বলৈ দিয়ক ন বিজেপি যিখিনি আহিছে সেইখিনিয়ে আহি শাসনত এনেকুৱাকৈ বহি লৈছে বহি লৈ তেওঁলোকৰ সমতাৰ মূৰত ধৰিছে গতিকে পুৰণা যিখিনি জ্যেষ্ঠজনক সন্মান দিব পৰা নাই আৰু দিয়া নাই আৰু তাৰ কাৰণে নেকি এইটো বিদ্ৰোহ আৰম্ভ হৈছে বিদ্ৰোহ বুলি নকওঁ এইটো আচলতে হ'বলগীয়া ঘটনাই কাৰণ কিন্তু প্ৰজন্মৰ পৰিৱৰ্তন হয় এটা প্ৰজন্মৰ এটা প্ৰজন্মই শেষ কৰিব এটা প্ৰজন্মই আহিব সেইটো হয় বুজিছোঁ আজি যদি আপুনি চাই এই চৰকাৰখনত আপুনি কেবিনেট মন্ত্ৰী বহুত দেখিছে মন্ত্ৰীও ৰাজ্যিক মন্ত্ৰীও বহুত দেখিছে কিন্তু কাৰ্যক্ষেত্ৰত আপোনালোকে কেইজন দেখিছে মুখ্যমন্ত্ৰীৰ লগত আৰু দুজন শুয়ে ময়ে বৰুৱা পিযুষ হাজৰিকা বাকী মন্ত্ৰীবিলাকৰ কিবা আপোনালোকে দেখিছে নেকি হোৱাৰ কাৰণ সেইটোৱে কাৰণ কিয় আজি নলবাৰীতে যদি চোৱা যায় নলবাৰীত জয়ন্ত মল্ল বৰুৱাই অশোক শৰ্মাক যিটো সন্মান দিব লাগিছিল তেওঁক দিয়া নাই পদে পদে অপমান অপমানিত হৈছে পদে পদে অপমানিত হৈছে প্ৰতিজন পুৰণা বিজেপি যিকেইজন মানুহ আছে পদে পদে অপমানিত হৈ আছে ৰাজেন গোহাঁইৰ পৰা আৰম্ভ কৰি যিয়ে নেকি চাৰিবাৰকে সাংসদ আছিলে তেওঁক যিটো যথোচিত সন্মান দিব লাগিছিল বিজেপিয়ে বা আজি যিখিনি আপুনি আপোনাৰ প্ৰতি কওঁ ন এই নতুনকে নতুন প্ৰজন্মৰ যিখিনি আহিছিল তেওঁলোকে যিটো সন্মান দিব লাগিছিল সেই সন্মান আমি দেখা পোৱা নাই যাৰ বিনিময়ত তেওঁলোক সুভিত হৈছে প্ৰতিজন প্ৰতিজন নতুন পুৰণা বিজেপি আৰু ইয়াৰ আগতেওতো দল ত্যাগ কৰি আহিছে মীৰা বৰঠাকুৰ হৈছে বিজেপি লৈ গৈছে বিজেপিৰ মানুহখিনি কংগ্ৰেছলৈ আহিব আল্টিমেটলি কি হৈ আছে তেওঁলোকৰ মাজত কাইলৈ ৰাইজৰ দলৰ পৰাও যে কোনোবা আপুনি কবই নালাগে মই কৈ দিওঁ আমাৰ দলৰ পৰা গৈছে আমাৰ কমল মেধি ডাঙৰীয়া গৈছে আৰু জিতুলেকা গৈছে গৈ বেলেগ দলত জইন কৰিছে যাব পাৰে তেওঁলোকে সন্তুষ্ট নহয় যেতিয়া সন্তুষ্ট নহ'ব যেতিয়া তেওঁলোকৰ সুভ থাকিব যেতিয়া অপমানিত হ'ব তেওঁলোকে যাব পাৰে কিন্তু আমাৰ পৰা যি দুয়ো কেইজন গৈছে তেওঁলোকে কিন্তু অপমানিত হোৱা নাই তেওঁলোকৰ উপযুক্ত স্থানত তেওঁলোকক সন্মান সহকাৰে ৰখা হৈছিলে তেওঁলোকে ওলাই গুচি গৈছে তেওঁলোকে কিবা বেলেগ কিন্তু বিজেপিৰ পুৰণা বিজেপিৰ যিখিনি মানুহ আছিল তেওঁলোকক যি

যেনেকে বতৰ বিজ্ঞানী থাকে তেওঁ ৰাজনৈতিক বিজ্ঞানী গতিকে তেওঁ আগ আগলি বতৰা দিছে মোৰ ক'ব লগা একো নাই তেখেতৰ আগলি বতৰাৰ ওপৰত কিন্তু আমি সময়ত দেখুৱাম যে ভাৰতীয় জনতা পাৰ্টীয়ে আচলতে কি কৰিব পাৰে ছাব্বিছ চনত আপোনালোকে ওচৰৰ পৰা দেখিব এতিয়া মই দ্বিতীয়টো কাৰণলৈ আহিছো যে মই কৈছো যে প্ৰথমতে কাৰণ মানুহ ইটো দলৰ পৰা সিটো দললৈ যোৱা বিভিন্ন কাৰণ থাকে কেতিয়াবা ৰাজনৈতিক মতাদৰ্শগত কাৰণ থাকে ব্যক্তিগত কাৰণো থাকে আৰু কেতিয়াবা ৰাজনৈতিক কাৰণ থাকে আৰু সাধাৰণতে কি হয় লিডাৰ পৰ্যায়ৰ মানুহবিলাকে প্ৰায় বেছি সংখ্যক লিডাৰ মই এখেতলোকৰ আছেনে নাই মই নাজানো কিন্তু বেছি সংখ্যক লিডাৰৰ এটা মনৰ কামনা থাকে যে মই পাৰিলে অহাবাৰ নিৰ্বাচনটোত টিকটটো ল'ব লাগে মানে উঠিম মই নিৰ্বাচন খেলিম এনেকুৱা ধৰণৰ ভাৱনা কেতিয়াবা কেতিয়াবা থাকে এতিয়া সন্মুখত যেতিয়া চিটিং এম এল এজন দেখা পায় সন্মুখত যেতিয়া টিকট পোৱাৰ প্ৰৱণতা যেতিয়া নাথাকে তেতিয়াও মানুহে এই দলটোৱে অন্য এটা দললৈ মই যোৱা দেখিছো এখেতলোকৰ ক্ষেত্ৰত কি কাৰণে মই নাজানো কিন্তু বাকী বহু মানুহৰ ক্ষেত্ৰত দেখিছো যে নিৰ্বাচনৰ আগে আগে বহুত মানুহ বহুত দললৈ গৈ টিকেটৰ আশাত তেখেতলোকে গুচি যায় আৰু কেতিয়াবা দুই এজনে টিকেট পায় কেতিয়াবা বহু মানুহ আগতে টিকেট নোপোৱাকে তেওঁ আকৌ ঘৰতে নিষ্ক্ৰিয় হৈ গুচি যায় গতিকে এইবিলাক ৰাজনৈতিক কাৰণ চলি থাকিব আজি যিসকলে আমাৰ বিজেপি দলৰ গুণ গুণ গান কৰি আছে গুণানুকীৰ্তন কৰি আছে সেইসকলে নিজৰ নিজৰ দলবিলাকত এবাৰ চাওক আজি কংগ্ৰেছ দলৰ প্ৰতিনিধিগৰাকীক মই কৈছো যে ৰাধা গোস্বামী দিহিঙীয়া অংকিতা গগৈ বৰাপা আৰম্ভ কৰি আৰু শ লেভেলত শতাধিক কংগ্ৰেছ কাৰ্যকৰ্তা বহুত পুৰণি পুৰণি কাৰ্যকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিলে তেতিয়া তেওঁলোকে কি কাৰণ বিচাৰি পাইছে যে কংগ্ৰেছে এইবিলাক তেওঁলোক আজি আমাৰ দললৈ আহিলে আজি আমাৰ ৰাইজৰ দলৰ প্ৰতিনিধিগৰাকীয়ে কৈছে আজি আমাৰ কমল মেধি মিছাৰ ডেকা আৰু ইত্যাদি কৰি অনেক ৰাইজৰ দলৰ কৰ্মী কিন্তু ইতিমধ্যে গৈ কংগ্ৰেছ দলত বা অন্যান্য আমাৰ ভাৰতীয় জনতা পাৰ্টীতো যোগদান কৰিলে আৰু এ জে পি দলৰো ইভেণ্ট এ জে পি দলৰ দুলু আহমেদ কমল মেধি এইবিলাক কমল মেধিটো দুটা দলৰ হৈ গল আৰু অৱশেষত গৈ এতিয়া তেওঁ বিজেপিত যোগদান কৰিছে আমি স্বাগতম জনাইছো গতিকে এনেধৰণে বিভিন্ন ব্যক্তি বিভিন্ন দলৰ পৰা গৈ থাকে আহি থাকে এইবিলাকক লৈ আমাৰ শংকিত হব লগা একো নাই কিন্তু আমি দলৰ সতীৰ্থ হিচাপে এটা আমাৰ সমবেদনা থাকে যে মোৰ ঘৰখনৰ পৰিয়াল ছোৱালীজনী নিজৰ ভনীজনীক বিয়া দি দিলেও মানুহৰ মনত দুখ লাগে ইমান বছৰ একেলগে চব মই আপোনাক এইটোৱে জনাওঁ ৰাজহুৱা ভাৱে কৈছো আজি টিভি চেনেলৰ যোগেদি যে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দলটোৰ মাজত কোনো ন পুৰুণিক লৈ সংঘাত হোৱা নাই এইটো কেৱল কংগ্ৰেছ সৃষ্ট এটা ইছ্যু হয় কংগ্ৰেছে এইটো সৃষ্টি কৰি থাকে মানুহৰ মন মগজু বিলাক ঘোলা কৰি থাকে তেওঁলোকলৈ ফোন চোন কৰি কিবা কৰি এনেধৰণে ৰাজহুৱা কথাবিলাক বক্তব্য তুলি তেওঁলোকে মানুহৰ মন মগজু ঘোলা কৰিবৰ কাৰণে চেষ্টা কৰে এইটো বিজেপি দলৰ ভিতৰত এটা ইছ্যু নহয় এইটো কংগ্ৰেছ সৃষ্ট এটা ইছ্যু গতিকে সেই ইছ্যুটো ন পুৰণিক লগত লৈ আমাৰ কংগ্ৰেছ বিজেপিৰ মাজত কোনো সংঘাত নাই ভৱিষ্যতেও নাথাকে কাৰণ আজি এটা দল নিৰ্মাণ কৰিবলৈ হলে আমিতো কংগ্ৰেছ দলৰ দৰে দুশ বছৰীয়া পুৰণি দল নহয় আমাৰ বয়স দুহেজাৰ দুহেজাৰ আশী ঊনৈশ আশী চনত আমাৰ দল সৃষ্টি হৈছিলে তো আশী চনৰ পৰা আজি কেইবছৰ হৈছে আপুনি নিজেই ভাবকচোন কংগ্ৰেছৰ তুলনাত আমি কিমান নতুন গতিকে আমাৰ দলটোত যিখিনি মানুহ আহি আমাৰ দলটোক সমৃদ্ধ কৰিছে সেই বেছিভাগ মানুহ বেলেগ বেলেগ দলৰ পৰা আহিবই হয় বেছিভাগ মানুহেই আহিব আৰু অহাৰ কাৰণে তেওঁলোকে আমাৰ দলটোক সমৃদ্ধিয়ালী কৰিছে যাৰ কাৰণে আমি দুহেজাৰ ষোল্লত চৰকাৰ কৰিছো একৈশ চনত চৰকাৰ কৰিছো আকৌ ছাব্বিশ চনতো আমিয়ে চৰকাৰ কৰিম সেইটো নিশ্চিন্ত থাকক গতিকে আমাৰ দলৰ পৰা দুজন চাৰিজন ব্যক্তি গৈছে আমি সমবেদনা জনাইছো কিন্তু আমি অনুৰোধ জনক কিন্তু সেইবুলি এইটো নহয় যে তেখেতলোক গুচি যোৱা কাৰণে ভেটিটো উঠি গুচি যাব আমি ওচৰলৈ যাম আহ দলটোৰ পৰা এওঁলোক আঁতৰি গলে দলটোৰ ক্ষতি নহয় কিন্তু আহ্বান জনাব দলটোৰ লগত থাকক অৱদান সকলোৰে আছে মই এতিয়া যাম চাহু ডাঙৰীয়া আপোনালোকৰ দলৰো এখন দীঘলীয়া তালিকা চক্ৰধৰ গগৈ ডাঙৰীয়াই দিলে তেওঁলোক কিয় গৈছিলে কিয় গৈছিল তেওঁৰ প্ৰশ্ন গতিকে আপোনালোকে এতিয়া সমালোচনা কৰিছে বিজেপিক এটা সময়ত আৰু কিছুদিনৰ পূৰ্বে কংগ্ৰেছৰো একেটা অৱস্থা আছিলে কংগ্ৰেছৰ লিডাৰসকলে বিজেপিৰ মন্ত্ৰী বিধায়কসকলে মই এক লাইন কৈ ল'ব লাগিব বিজেপিৰ মন্ত্ৰী বিধায়কসকলে অস্বাভাৱিকভাৱে ধনী হৈ গৈ আছে আজি দেখিব পৌৰসভাৰ কাম হওক পঞ্চায়তৰ কাম হওক চৰকাৰৰ কাম হওক কেৱল কেৱল আৰু কেৱল মাত্ৰ গগৈ ডাঙৰীয়া শুনি আছে আপুনি মন্ত্ৰী বিধায়কৰ অঙহী ভংগী অংগহী ভংগহীয়ে ঠিকা ঠাকলি কৰে টকা কৰাত ব্যস্ত আৰি চক্ৰধৰ গগৈ ডাঙৰীয়াক মই প্ৰত্যাহ্বান জনাইছো ষ্টুডিঅ'ত যে তেখেতে আজি ন দহ বছৰ হ'ব বিধায়ক হোৱাৰ আগতে কি আছিলে তেখেতে তেখেতৰ কি কি আছিলে আৰু আজিৰ তাৰিখত তেখেতসকলৰ কি কি আছে গতিকে এই কথাবিলাক এই কথাবিলাক যিবিলাক তেখেতসকলে কৈ আছে আৰু তৰুণ গগৈ চৰকাৰৰ দিনত যিদৰে চৰকাৰ চলিলে পোন্ধৰ বছৰ সেই পোন্ধৰ বছৰত অধিক সংখ্যক সময় অধিক ক্ষমতা কোনে ব্যয় কৰিছিলে কৰিছিলে যে ক্ষমতাবিলাক ক্ষমতাত থাকি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বৰ্তমানৰ মুখ্যমন্ত্ৰী হেল্থ হেল্থ হওক এডুকেশ্যন হওক বিভিন্ন বিভাগ বিলাকৰ তেখেতে কাম কাজবিলাক চলাই গৈছিলে কি ক'ব বিচাৰিছে আপুনি মানে কংগ্ৰেছ চৰকাৰৰ দিনত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া পোন্ধৰ বছৰে মন্ত্ৰী আছিলে হেল্থ ডিপাৰ্টমেণ্ট আছিলে এডুকেশ্যন ডিপাৰ্টমেণ্ট আছিলে আৰু বিভিন্ন বিভাগ বিলাক তেখেতে চলাইছিলে গতিকে চলোৱাৰ পিছতো আজি দেখিছো হেল্থৰ হেল্থৰ যিটো অৱস্থা এডুকেশ্যনৰ যিটো অৱস্থা গতিকে আপোনালোকে এই কথাটো বুজি লওক আৰু চক্ৰধৰ গগৈ ডাঙৰীয়া

শুনক আপুনিও দুবাৰ বিধায়ক হৈছে মই পোন্ধৰ বছৰ বিধায়ক দুবাৰ বিধায়ক হৈছে মই তিনিবাৰ হৈছে সেইটো সপোন দেখি থাকক বাস্তৱ নহব গতিকে মই দেখিছো মন ক'ত <imitati> আছে <imitari> <imitati> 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 নহয় নহয় এক মিনিট এক মিনিট সময় দিয়ক ভবেন্দ্ৰনাথ আমাৰ সৈতে সংযুক্ত হৈছে মোক অকণমান সময় দিয়ক কিয় তেওঁ ভবেন্দ্ৰনাথ মহনে কিয় বিজেপি ত্যাগ কৰিলে তেওঁ মোক ঘৰৰ পৰাই শুনিব অকণমান ৰখাইছো চাহু ডাঙৰীয়া গগৈ ডাঙৰীয়া এক মিনিট আপোনালোকে নিজেই শুনিব পাৰিব আমাৰ সৈতে সংযুক্ত হৈ আছে মহন ডাঙৰীয়া মহন ডাঙৰীয়াই স্বাগতম জনাইছো আপোনাক আপুনি বিজেপি ত্যাগ কৰিলে এসময়ত আপুনি অবিভক্ত শিৱসাগৰ জিলাৰ সভাপতি আছিলে মোহন ডাঙৰীয়া আপুনি পোনপটীয়া প্ৰশ্ন কিয় বিজেপি হয় মই সৰ্বপ্ৰথমে মই নিউজ এইটিনৰ সকলো কাৰ্য কাৰ্যকৰ্তা কৰ্মকৰ্তাক মই ধন্যবাদ দিয়াৰ উপৰিও মই পাৰ্থ বৰা দেউবাৰকো মই ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ মই কালি ভাৰতীয় জনতা পাৰ্টীৰ পৰা পদত্যাগ কৰিছোঁ আজি বহু বছৰ ধৰি আমি একেলগে ভাৰতীয় জনতা পাৰ্টীৰ সকলো কাৰ্যকৰ্তাৰ লগত আমি কাম কৰিছিলোঁ আৰু আজি আমাৰ লগত চক্ৰ গগৈ ডাঙৰেও আছে আমৰাণ সমষ্টিৰ বিধায়ক গতিকে সকলোকে মই কৃতজ্ঞতা আৰু ধন্যবাদ প্ৰকাশ কৰিছোঁ মই ভাৰতীয় জনতা পাৰ্টী আহিছোঁ মোৰ একান্তই ব্যক্তিগত কথাত আৰু দ্বিতীয় কথা হ'ল আজি বহু বছৰ ধৰি আমি ভাৰতীয় জনতা পাৰ্টী আমি কৰি আছোঁ বহু মানুহৰ লগত আমাৰ দায়বদ্ধতা আছিল আছে আৰু সেই দায়বদ্ধতাৰে কাম কৰোঁতে বহু ব্যক্তিক আমি কেতিয়াবা কেতিয়াবা যি ধৰণে তেওঁলোকৰ সমস্যা সমাধানত আমি আগভাগ লৈ কাম কৰিব লাগিছিল বা কৰি দিব লাগিছিল সেইখিনিত আমি ক'ৰবাত ক'ৰবাত আমাৰ হিন দেৰি ঘটিছে আমি উজুতি খাইছোঁ সেইবাবেই মই তেওঁলোকৰ ওচৰত জবাবদিহি হোৱাৰ আগতেই মই ভাৰতীয় জনতা পাৰ্টীৰ মই ওলাই আহিছোঁ এয়াই মোৰ চমু কথা কাম কিয় কৰিব নোৱাৰিলে বা আপুনি দায় আপোনাৰ দায়িত্ব আছে এজন ৰাজনৈতিক নেতা হিচাপে ৰাইজৰ কাম কৰি দিব লাগিব বিধায়ক মহোদয়ে বহি আছে কাম কিয় কৰি দিব নোৱাৰিলে কিহত বাধা পালে চৰকাৰ বিজেপিৰ আপুনিও বিজেপিত আছিলে গতিকে কিয় বাধা পালে এই বিষয়ে সবিশেষ জানিম কিন্তু এই মুহূৰ্তত এটা বাণিজ্যিক বিৰতি লৈছোঁ আৰু সমান্তৰালকৈ গগৈ ডাঙৰীয়া বা অন্যান্যসকলৰ ওচৰলৈ যাম ৰাজু চাহু ডাঙৰীয়া এক ডাঙৰ অভিযোগ উখাপন কৰিছে গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে তেওঁ প্ৰতিক্ৰিয়া দিব কিন্তু মই পোনে পোনে পুনৰ ব্ৰেকৰ পিছত মহন ডাঙৰীয়া ওচৰলৈ যাম জানিব বিচাৰিম তেওঁ কিয় সেই আশাবোৰ পূৰণ কৰিব নোৱাৰিলে ৰাইজৰ এটা বিৰতি লৈছোঁ শীঘ্ৰে ঘূৰি আহিম

স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক দ্বিতীয়টো খণ্ডত উপনীত হৈছোঁ আমি কথা পাতি আছিলোঁ বিজেপিত যি বৰ্তমান ৰাজনৈতিক পৰিস্থিতি যি পৰিস্থিতিয়ে এক প্ৰকাৰ অসমৰ আকাশ বতাহ গৰম কৰি ৰাখিছে মই মোহন ডাঙৰীয়াৰ ওচৰলৈ পুনৰ যাব বিচাৰিম তেওঁ যদি সংযুক্ত হৈ আছে মোহন ডাঙৰীয়া সময় কম সেইকাৰণে মই পোনপটীয়াকৈ আপোনাক প্ৰশ্নটো সুধিছোঁ কিয় বাধা পাইছিলে আপুনি সেই ৰাইজৰ আশা পূৰণ কৰিবলৈ প্ৰথম প্ৰশ্ন পৰৱৰ্তী পৰিকল্পনা কি কোনটো দলত যোগদান কৰিব যদি ক'ব পৰা অৱস্থাত আছে আৰু তৃতীয়তে উজনিত বিশেষকৈ উজনিত লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত বিজেপিৰ অৱস্থা কেনেকুৱা আপোনাৰ পৰা জানিব বিচাৰিম হয় প্ৰথমতে মই কৈছোঁ যে এই যিটো চৰকাৰ চলোৱা প্ৰক্ৰিয়াটোত পৰি চৰকাৰ পৰিচালনা কৰা প্ৰক্ৰিয়াটোত আমি জড়িত হোৱা নাই কাৰণ মই জনপ্ৰতিনিধি যিহেতু নহয় চৰকাৰখন কি ধৰণে পৰিচালিত হয় জনসাধাৰণৰ সমস্যাসমূহ কি ধৰণে সমাধান হয় এই গোটেই ব্যৱস্থাটো আমাৰ জনাৰ কোনো উপায় নাই সেইবাবে এই কথাটো মই নিৰ্দিষ্টকৈ ক'ব নোৱাৰিম দ্বিতীয় কথাটো হ'ল আপুনি দ্বিতীয় প্ৰশ্নটো কৰিছিলে কোন দলত যাব আকৌ এবাৰ ক'ব নেকি কোন দলত যাব কোনটো দলত যোগদান কৰিব ৰাজ এতিয়ালৈকে সিদ্ধান্ত কৰা নাই ভালেকেইটা দলে মোক যোগাযোগ কৰি আছে ভালেকেইটা দলৰ লগত মোক কথা বতৰা হৈছে কিন্তু মই এতিয়ালৈকে সিদ্ধান্ত দিয়া নাই যে কি ধৰণে আমাৰ ভৱিষ্যত ৰাজনৈতিক পৰিকল্পনা হ'ব এই সিদ্ধান্তত উপনীত হ'ব পৰা নাই সেইকাৰণে মই এতিয়া আপোনাক কথাখিনি স্পষ্টকৈ ক'ব নোৱাৰিছোঁ আৰু তৃতীয়তে মই যিটো প্ৰশ্ন সুধিছিলোঁ নিৰ্বাচনৰ ফলাফলৰ পিছত উজনিত যি ৰাজনীতি সেই ৰাজনীতিত কিছু পৰিৱৰ্তন আহিছে নেকি আপুনি কি ভাবে আপুনি বিজেপি ত্যাগ কৰিলে এতিয়া গতিকে বিজেপি অনুশাসনত গতিকে মুকলি হয় নিশ্চয় এটা নতুন চিন্তা ভাৱনা গঢ় লৈছে উজনি অসমত আৰু এইটো উজনি অসমতে নহয় উজনি অসমীয়া নেতৃত্ব দিয়ে আৰু এই গোটেইটো নামনি অসমলৈকে বিয়পি পৰে কথাটো তেনেকুৱা আৰু ইতিমধ্যে এটা মূৰ লৈছে আজি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি সকলো জনসাধাৰণে সকলো পৰ্যায়ৰ মানুহেই ভাৰতীয় জনতা জনতা পাৰ্টীৰ প্ৰতি এটা বিতুষ্ট মনোভাৱ পোষণ কৰা আমি দেখিছোঁ আৰু এইটো নিশ্চিতভাৱে আগন্তুক দিনত ব্যাপক ৰূপত প্ৰভাৱ পেলাব কিয় হৈছে বিতুষ্ট কাৰণটো থাকিব বিতুষ্ট হোৱাৰ খুব বিভিন্ন কাৰণত হৈছে জনসাধাৰণে ভোট কিয় দিয়ে জনসাধাৰণে ভোট এই কাৰণেই দিয়ে তেওঁলোকৰ জীৱন ধাৰণৰ মানদণ্ড আৰু জীৱন ধাৰণৰ প্ৰক্ৰিয়া আৰু জীৱন ধাৰণৰ যিটো ব্যৱস্থা সুচল আৰু সুগম হ'ব লাগিব হয় আৰু এতিয়া ভাৰতীয় জনতা পাৰ্টী আজি আঢ়ৈটা বছৰ ভিতৰত যথেষ্ট ৰূপে জনসাধাৰণৰ ক্ষতি হৈছিল জনসাধাৰণে ভবাৰ দৰে জীৱন ধাৰণৰ মানদণ্ড আৰু প্ৰক্ৰিয়া সুচল কৰি ল'ব পৰা নাই হয় আৰু যাৰ বাবে আজি জনসাধাৰণে আমি দেখিছো গতিকে আৰু বৃদ্ধি পাই গৈ থাকিব হয় ব্যাপকতা চক্ৰধৰ গগৈ ডাঙৰীয়া আপোনাৰ পৰা প্ৰতিক্ৰিয়া লম মই সুধিবলৈ আপুনি ইতিমধ্যে শুনিছেই গোহন ডাঙৰীয়াই যিকেইটা কথা কৈছে কি ক'ব বিচাৰিব মহন্দ্ৰই প্ৰথমতে কওঁ যে তেখেত মোৰ বহুত পুৰণি এগৰাকী দলীয় সতীৰ্থ বয়সত হব পাৰে কিন্তু কাম কৰা মানুহ গতিকে ভবেন দালে আহ্বান আছে যে ঘৰৰ মানুহ ঘৰলৈ ঘূৰি আহক আৰু মানে ৰাজনৈতিক পৰিৱেশ পৰিস্থিতিটো কি হয় আজি মই যদি ভাবিছো যে এইটো দলত থাকি মোৰ এইখিনি অসুবিধা পাইছো মই অন্যতা গলে মোৰ অলপ ভাল হব কিন্তু গোটেই ৰাজনৈতিক পৰিৱেশ পৰিস্থিতিটোৱেই তেনেকুৱা ইয়াত মানে ছাৰ্ভাইভ কৰিবৰ কাৰণে বহুত সংগ্ৰাম কৰিবলগা হয় আপুনিও জানে এইটো সমাজখনেই জানে গতিকে মই তাৰ বিপৰীতে ভৱেনাই মই এটাই অনুৰোধ জনাম যে তেখেতৰ যিটো মানসিক অশান্তি যিটো তেখেতে মনত দুখ পাই আছে বা কিবা অশান্তি পাইছে সেই অশান্তিটো মানে জেনেৰেলাইজ কৰিলে অকণমান বেয়া লাগে কাৰণ ভাৰতীয় জনতা পাৰ্টীয়ে এতিয়াও আপুনি চৌৰান্নব্বৈটা সমষ্টিত জিকি আছে এই যোৱা লোকসভা নিৰ্বাচনত গতিকে আমি যদি সেইটোক আপুনি বেয়া পোৱাটোক যদি আমি জেনেৰেলাইজ কৰি কৈ দিওঁ যে গোটেই অসমৰ মানুহে বেয়া পাইছে তেতিয়াহ'লে মেছেজটো অলপ বেলেগ হৈ যায় তো যি নহওক আপোনাৰ কিবা মনত দুখ আছে সেইটো মই ধৰক অনুভৱ কৰিছোঁ কিন্তু কি দুখ আছে মই এইটো নাজানো গতিকে মই এতিয়াও আপোনালোকক আহ্বান জনাওঁ যে ঘৰৰ মানুহ ঘৰত থাকক লগ লাগি কাম কৰক মানুহৰ জীৱনটো যায় কিমান দিন যিকেইটা দিন থাকিব সমাজৰ কাৰণে কাম কৰিব লাগে আৰু আপুনি তাত কাম এইকাৰণে কৰিব পৰা নাই কাৰণ প্ৰত্যেক বাৰতে অপজিশ্যন দলে তাত জিকি আছে আমাৰ ভাৰতীয় জনতা পাৰ্টী তাত প্ৰাৰ্থী জিকিবই পৰা নাই আৰু সেইকাৰণেও আপোনালোকে কাম কৰাৰ সুযোগ পোৱা নাই ইয়াৰ আগতে কংগ্ৰেছ জিকিছিল তাৰপাছত এইবাৰ আকৌ ৰাইজৰ দল জিকিলে গতিকে আপোনালোকে কাম কৰাৰ সুযোগ কেনেকৈ পাব আপোনালোকে লক্ষ্য উদ্দেশ্য আদৰ্শখিনি বাস্তৱ ৰূপ দিবৰ কাৰণে সুযোগ নোপোৱাটো স্বাভাৱিক কথা গতিকে তাত কিছু পলিটিকেল আপোনালোকৰ হেম্পাৰ হৈছে নোহোৱা নহয় সেইখিনিতো আপোনালোকৰ অসন্তুষ্টি নিশ্চয় থাকিব হ'লেও একেবাৰে দলটোক এৰি পেলাই আকৌ নতুন দলটোত গৈ আপুনি কি আসন পাব বা সন্মান পাব মইতো নেজানো কিন্তু বহু মানুহ দেখিছো যে বেলেগ দলত গৈ পেলাই হেৰুৱাইহে বৰঞ্চ আমি যিমানখিনি পাই আছিলো আকৌ গৈ পেলাই বেছিকৈ সন্মান হেৰুৱা নিচিনাকেও দেখা যায় গতিকে মই আপোনাক সেইটো অনুৰোধ জনালো আৰু মই আৰু ৰাজু চাহু ডাঙৰীয়াৰ এটা এটা কথা মই ৰাজু চাহু ডাঙৰীয়াক এটা কথা মই ক'ব খুজিছো

মই ৰাজহুৱা জীৱন ত্যাগ কৰিম হয় আপোনাক মই চেলেঞ্জ কৰি কৈছো আপুনি মোক কওক তেনেকুৱা যি কথা যত আলোচনা কৰিব লাগে আপুনি এইটো কৰিব ব্যক্তিগত পৰ্যায়ত আপোনাৰ যোৱাৰ অধিকাৰ কত কত অধিকাৰ পালে আপুনি তেনেকুৱা কথা কবলৈ নিজে গৰু বজাৰ কৰিবলৈ গৈ আৰু আপুনি ধোৱা তুলসী পাতৰ আপোনালোকৰ কংগ্ৰেছ হৈছিল আজি পৱন সিং ঘাটোৱাৰ সম্পত্তি কিমান তাৰ হিচাপ আপোনাৰ হাতত আছে এটোৱা মুণ্ডাৰ কিমানখন বাগান আছে আপুনি তাৰ হিচাপ ৰাখিছে ৰাজু চাহু ডাঙৰীয়া আপোনাৰ সম্পত্তি কিমান আছে আপুনি ৰাজহুৱা কৰিছে আপুনি গুৱাহাটীত আপোনালোকৰ কংগ্ৰেছ মন্ত্ৰী বিধায়ক বিলাকৰ

মই সময় দিলোকে আহিব লাগিব মই ষ্টুডিঅ'লৈ আহিব লাগিব চাহো ডাঙৰীয়া চাহ ডাঙৰীয়া মই ষ্টুডিঅ'টো মোৰ তিথি আছে মই সকলৰ ওচৰতে এবাৰ আহিব লাগিব মহ ডাঙৰীয়া আমাৰ সৈতে আছে তেওঁ ইতিমধ্যে দিলে তেওঁৰ মন্তব্য আছে তা আমি কথাবিলাক গম পাই এই মানে তেওঁৰ মনৰ কথাখিনি কয় কিন্তু এইখিনি কথা মই এতিয়া ক'ব বিচৰা নাই কিন্তু মই বিজেপিৰ যিহেতু বিধায়কগৰাকী আছে আপোনালোকেতো বহুতেই কাম কৰিছে বা বহুত কথা কয় কিন্তু আপোনালোকে এটা কথা কওকচোন দেই যে গৃহমন্ত্ৰী ডাঙৰীয়াই ছয় নং দফা কাৰ্যকৰীকৰণৰ কথা ক'লে বিদেশী বহিষ্কৰণৰ কথা ক'লে বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনখিনি আকাৰ অচৰিকাৰ নোহোৱাকৈ মানে ৰূপায়ণ কৰিম বুলি ক'লে এই ক্ষেত্ৰত আপোনালোকৰ বক্তব্য কি থাকিব মোহন ডাঙৰীয়াৰ সেইকাৰণে ক্ষোভটো থাকিবই যে আজিৰ তাৰিখত মোহন ডাঙৰীয়া মই যিমান দূৰ জানো যে তেওঁ এগৰাকী খুব ডেডিকেটেড বিজেপিৰ কৰ্মী আছিলে আৰু মই যিহেতু লখিমপুৰৰ সন্তান মই বেলেগৰ কথা মই নকওঁ যে লখিমপুৰত আমি দেখি আহিছোঁ যে বিজেপিৰ যি আজিৰ পৰা ত্ৰিছ বছৰ আগত যিটো ভোটকেন্দ্ৰত কেৱল বিজেপিয়ে এটা ভোট পাইছিলে সেই বিজেপিৰ কৰ্মীবিলাক আজিৰ তাৰিখত কিন্তু বহুত দূৰ আঁতৰত থাকিব লাগে সেইখিনি আমি দেখি আহিছোঁ আমাৰ সদায় আমাৰ লগত তেওঁলোক বিজেপি হ'লেও আমি তেওঁলোকক কিন্তু সদায় এটা স্থান দিওঁ তেওঁলোকক আমি শ্ৰদ্ধা কৰোঁ আদৰ্শতক আপুনি শ্ৰদ্ধা আমি সকলোৱে কয় পুৰণি বিজেপিসকলক লৈ বিজেপি জয় হ'ব পৰা নাছিল নতুনসকলক লৈ বিজেপি জয় আহিছিল সেইটো কথা আচলতে নহয় আমাৰ আমাৰ বিলাক জেগাতে মই বি পি আই সমষ্টিৰ পৰা প্ৰতিনিধি কৰিছোঁ মোৰ ঘৰত নাৰায়ণপুৰত মই দেখি আহিছোঁ যে তাত আমাৰ যিসকল আমি বিৰুপি এ বা লখিমপুৰত পুৰণা বিজেপি দেখিছিলোঁ যিয়ে নেকি চাইকেল মাৰি মাৰি মই ক'লোঁ মই কেইবাটাও ভোটকেন্দ্ৰত এনেকুৱা ৰেকৰ্ড আছে যে কেৱল বিজেপিয়ে কেইবাবাৰ নিৰ্বাচনৰ এটা ভোট পাইছিলে কিন্তু এতিয়া সেইবিলাক বিধায়কৰ ওচৰলৈ আহি বিষয়টো কিন্তু মোহন ডাঙৰীয়া মোহন ডাঙৰীয়াৰ মোহন ডাঙৰীয়া আপুনি তেওঁক চিনি পায় তেওঁ বিজেপিত সুবিধা নোপোৱাৰ কাৰণে বিজেপিত ত্যাগ কৰিছেনে সেই নীতিগত বিষয়সমূহে এনেকুৱা কথা মোহন ডাঙৰীয়াৰ অলপ ব্যক্তিগতভাৱে তেওঁ অলপ বেলেগ ধৰণৰ তেওঁ কিবা পাবৰ কাৰণে আচলতে নহয় তেওঁ কিবা পাবৰ কাৰণে যে বিজেপি ত্যাগ কৰিছে বা নোপোৱাৰ বেদনাত বিজেপি ত্যাগ কৰিছে বুলি মই ক'বলৈ নিবিচাৰোঁ তেওঁলোকে যিটো যথাযোগ্য সন্মান পাব লাগে বা যেনেধৰণে তেওঁলোকে দলটোক ইমান দূৰলৈকে আগুৱাই লৈ আহিলে এতিয়া কোনোবাই টিকেট লৈছে কোনোবাই আহি তেওঁলোকৰ ওপৰত আহি মন্ত্ৰী হৈছে বিধায়ক হৈছে আৰু যিটো মানুহৰ যিটো কথা কোৱাৰ চাওক এতিয়া বিজেপিৰ যিখিনি কৰ্মীবিলাকে কথা কয় যে গৌৰৱ গগৈ যি ক'লে পীয়ুষ হাজৰিকাই পদত্যাগ কৰিম বুলি কৈছিলে তেওঁ যদি প্ৰকৃততে এজন মন্ত্ৰী তেওঁ যদি সঁচাকৈ এজন যদি যোগ্য ব্যক্তি তেওঁ পদত্যাগ কৰি দেখাও পাৰিব লাগিছিলে আকৌ লাগিলে তেওঁক মন্ত্ৰী লওক তোমালোকে ইমান ডাঙৰ ডাঙৰ কথা ক'বা যে কোনোবা এজন প্ৰাৰ্থীক জিকোৱা জিকোৱাবলৈ চেষ্টা কৰোঁতে কেতিয়াও অপৰাধ হ'ব নোৱাৰে দলীয়ভাৱে যোনে কংগ্ৰেছে হওক বিজেপি হওক জাতীয় পৰিষদ হওক বা যোনেই নহওক কিয় কিন্তু কোনোবা এজন জিকিলে দল ত্যাগ কৰি এতিয়া কিয় দল ত্যাগ নকৰা আজি আপোনালোকেতো দহ লাখ নে কিমান লাখ পুলি ৰুই গছ পুলি ৰুই মানে গ্ৰীজ বুগ অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিছে তাৰ পুলি কেইটা জীয়াই আছে বাৰু সেইখিনি আমাৰ কথা কওকচোন আজি লাচিত বৰফুকন ডাঙৰীয়া ৰচনাবোৰ লিখিলে হয় মই তেখেতক শ্ৰদ্ধাচ্নে এনে কথা ক'ব বিচাৰিছোঁ যে কথা হল কি যে সেই ৰচনা খিনি কোনে কোনে লিখিছিলে কিমান সৰ্বসাধাৰণ মানুহ তাত জড়িত হৈ আছিলে এই কথাখিনি সেই গছপুলি মৰাৰ কাৰণে বা গছপুলি ছাগলীয়ে খোৱাৰ কাৰণে সেই বিজেপি সকলে কংগ্ৰেছত আহিব বিচাৰে নাই মই ফাঁকি যে বিজেপি যে এটা কেৱল যে ফাঁকীত চলি আছে হয় নিষ্ঠাপান কৰ্মীবিলাকে কেতিয়াও ফাঁকিটো নিবিচাৰে আজিৰ তাৰিখত আমি দেখি আহিছো যে আজি অতদিন বিজেপিয়ে কেৱল ফাঁকিয়ে দিলে ছয় ছয় জনক গোচৰ জনজাতিকৰণ নোহোৱাকে কৈছিলে অমিত শ্বাহ ডাঙৰীয়াই কৈছিলে যে হয় তেওঁলোকে এইখিনি কিয় কৰা নাই বা কি তাত কথা আছে পালন কৰা নাই কাৰণে হৈছে একাংশ বুলি আপুনি কব বিচাৰিছে তাৰ পোন্ধৰ বছৰ কিন্তু একেলগে আছিল তৰুণ গগৈ ডাঙৰীয়াৰ দিনত তাৰ পাছত হিতেশ্ব শইকীয়াৰ দিনত দহ বছৰ আছিল

গগৈ ডাঙৰীয়াই এটা কথা কৈছিলে যে কংগ্ৰেছৰ পৰা বিজেপি লৈ যিবিলাক নেতাৰ গমন হৈছে এইটো কিয় হৈছে তেওঁ এটা প্ৰশ্ন সুধিছিল হয় প্ৰথম গমন এই কাৰণেই হৈছিল কাৰণ যে তেওঁলোকে ভিত্তি প্ৰদৰ্শন কৰি বহু মানুহক প্ৰথমতে নিছিল যেনেকে আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁক শাৰদা আৰু লুই বাৰ্জাৰ কেলেংকাৰীৰ কথা যাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল আজিৰ কেবিনেট মন্ত্ৰী তেওঁ যিবিলাক কথা কৈছিল পিছলৈ সেই কথাবিলাক লৈ পেলাই তেওঁলোকে তেওঁক ব্লেকমেইল কৰা বুলি আমি যিটো কওঁ সেইধৰণে ভীতিগ্ৰস্ত কৰি পেলাই তেওঁক নিয়া হৈছিল মুখ্যমন্ত্ৰী কৰাটো পিছৰ পৰ্যায় কিন্তু তেওঁলোকৰ দললৈ নিয়া হৈছিল ভীতি প্ৰদৰ্শন কৰি আৰু তেওঁলোকে যিমান সমূহ নেতা এতিয়া তেওঁ কৈছে ৰাণা গোস্বামীৰ তেওঁৰ নামটো ৰাণা গোস্বামী যে গৌৰৱ গগৈক যিকোনো প্ৰকাৰে যোৰহাটত হাৰাব বিচাৰিছিল সমস্ত দি সমস্ত শক্তি লগ লাগিও গৌৰৱ গগৈৰ এই অশ্বমেধৰ যাত্ৰা প্ৰতিৰোধ কৰিব নোৱাৰিলে আজি সেইকাৰণে তেওঁলোকৰ গৌৰৱৰ জয় তেওঁলোকক বিচাৰি থকা দিয়া এতিয়াও তেওঁলোকে ৰাতিপুৱা আৰু এটা কথা তেওঁলোকক মানুহ গৈ আছে তেওঁলোকে কৈছে কমলক্ষ দেৱ পুৰুকেষ্ঠ শিলচৰৰ

যে সেই কমল মেধি আজি তেওঁলোকৰ দলৰে আসন শুৱনি কৰি আছে আৰু বাজপেয়ী ভৱনত ৰাতিপুৱা দহ বজাৰ পৰা গধূলি তিনি চাৰি বজালৈ তেওঁই বহি থাকে এই ধৰণৰ কথা জিতুল ডেকা তেওঁৰ নাম লৈছে জিতুল ডেকা আজি তেওঁ বিজেপি দলৰ এজন খুব পৰিণত হৈছে তেওঁ দ্বিতীয় কামাণ্ডাৰ ইন চিফ পীযুষ হাজৰিকাৰ লগত তেওঁৰ সমষ্টিত কাম কৰি আছে কিন্তু তেওঁ কৈছে যে এইবিলাক মানুহবিলাক কংগ্ৰেছত আছিলে আৰু যিমান দলৰ নেতা কৰিছে ভাৰতবৰ্ষৰ দিল্লীৰ পৰা অসমলৈ আগবাঢ়ি আহিছে অসম কংগ্ৰেছত ভূপেন ব্ৰেছৰ বলিষ্ঠ নেতৃত্ব গৌৰৱ গগৈৰ দৰে ভৱিষ্যতৰ মুখ্যমন্ত্ৰী হব পৰা এজন যুৱ নেতাজীয়ে অসমৰ ৰাইজে বিচাৰি পাইছে তাৰ কাৰণে আজি সমগ্ৰ অসমত আপোনালোকে তাৰ পিছত আপুনি জয় হব মই কৈছো আপোনালোকে এই ধৰণে ৰূপক দাসৰে ছাব্বিছত কোন জয় হ'ব কোনেও ডাঠি ক'ব নোৱাৰে মোৰ সেইটোৱে আপুনি এটা পইণ্ট দিলে মোক চৌৰান্নব্বৈখন আসনত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছিল বিধানসভাত কিন্তু যোৰহাটত কেৱল গৌৰৱ গগৈ যোৰহাটত জয় হোৱাৰ কাৰণে গোটেই দৃশ্যপথ ওলোটা হৈ গ'ল নেকি ই এক প্ৰাসংগিক প্ৰশ্ন আজিৰ সময়ত মই ৰাইজৰ দলৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম কি প্ৰত্যুত্তৰ দিব মহ ডাঙৰীয়া আছে তেওঁ এতিয়াও পৰিকল্পনা গ্ৰহণ কৰা নাই ক'ত যোগদান কৰিব কি ক'ব বিচাৰিব নহয় মোহন ডাঙৰীয়াকতো আমাৰ দললৈ আমন্ত্ৰণ কৰিম মই এই মঞ্চৰ পৰাই কৰিলোঁ তেওঁ যদি আৰু ৰাজনীতিলৈ ঘূৰি আহিব বিচাৰে আমাৰ দললৈ হয় হয় আমাৰ দললৈ আমি স্বাগতম জনাইছোঁ এতিয়া মই বেলেগ ইটো আপোনাৰ পইণ্টলৈ আহোঁ এতিয়া চাওক অলপ আগতে আমাৰ দাস ডাঙৰীয়াই যিটো ক'লে যে চেণ্ট্ৰেলৰ পৰা এটা ডাইৰেকশ্যন আহিছিলে কাৰণ আজি যদি আপুনি চাই বা যোৱা যোৱা পাৰ্লামেণ্টে মানে পাঁচ বছৰ শাসনত যদি চায় আমাৰ প্ৰধানমন্ত্ৰীক গৃহমন্ত্ৰীক চকুত চকুত হৈ প্ৰশ্ন সুধিব পৰা এজনে মানে আছিলে আপোনাৰ এৰী আছিলে গৌৰৱ গগৈ আৰু সেই গৌৰৱ গগৈক সেইকাৰণে ডাইৰেকশ্যন আছিলে যিকোনো প্ৰকাৰে চলে বলে কৌশলে মানে তেওঁক কি কৰিব লাগে হৰুৱাব লাগে তাৰ কাৰণে যিমানবিলাক নেকি মানে নেতা এই যোৰহাট সমষ্টিত যিমান বিলাক নেতা থাকে গোটেই নেতাবিলাকক ভিত্তি প্ৰদৰ্শন কৰি দিয়া হওক বা যেনেকে নহওক তেওঁলোকক আনিব লাগে যেনেকে এতিয়া নন্দিতা কি আছিলে নন্দিতা কৈছে নহয় নন্দিতা নহয় কি আছিল এই যে আমগুৰি আমগুৰি অংকিতা অংকিতা তাৰপাছত আপোনাৰ এই ৰাণা গোস্বামী তেওঁলোকতো এতিয়া কি হৈ আছে মুদ্ৰা হৈ পৰি আছে গৌৰৱ গগৈ তেওঁলোকক অনা হৈছিলে সেইটো কাৰণে এতিয়া মই এটা কথা কওঁ এই যে নতুন আৰু পুৰণাৰ কথা যিটো আহিছে আপুনি চাওক আজি সংসদত আমাৰ বিজেপিৰ যিকেই যিকেইজন মানে এম পি হৈছে তাৰে ভিতৰত কামাখ্যা প্ৰসাদ দাছা একদম পুৰণা মানুহ দিলীপ শইকীয়া পুৰণা মানুহ কিন্তু মন্ত্ৰীত্ব পালে কোনে কালি পৰহি জইন কৰা পবিত্ৰ মাৰ হেৰি এইটো কেনেকুৱা কথা মন্ত্ৰীত্ব পাব লাগে ছিনিয়ৰিটিৰ বেচিছত বা তেওঁ কি চেক্ৰিফাইচ কৰিছে দলৰ প্ৰতি সেইখিনিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই তেওঁক চিলেকশ্যন কৰা হয় মন্ত্ৰীত্বৰ কাৰণে কালি পৰহি অহা এজন মানুহে কেনেকৈ মন্ত্ৰীত্ব পালে তাৰমানে নতুনকহে আদৰি লোৱা হ'ল কিন্তু পুৰণা যিখিনি মানুহৰ ছেক্ৰিফাইচ সেইখিনি গুৰুত্ব দিয়া নাই আৰু যাৰ কাৰণে নেকি শুভৰ উদ্গীৰণ হৈছে আৰু বেলেগ দললৈ তেওঁলোকে যাবলৈ বাধ্য হৈছে আৰু মোহন ডাঙৰীয়াৰ এটা কথা কিন্তু খুব ভাল কথা ক'লে সেইটো একদম মানে যিটো মই কৈ গৈছিলোঁ আগৰবাৰ যে মানুহ বিতুষ্ট হৈছে মোহন ডাঙৰীয়াই কৈছে যে মানুহ বিতুষ্ট হৈছে কাৰণ আপুনি যদি চাই আমাক চনত কি কৈছিল যে সোতৰ মেৰ পিছত বাংলাদেশীয়ে তালিটো মাতিব লাগিছিল হৈছে বুলি মোহন ডাঙৰীয়াই কৈছে কিন্তু গগৈ ডাঙৰীয়াই কলে সেই সমষ্টিটোত সদায় বিৰোধীয়ে জয়ী হৈ আছে নহয় মোহন ডাঙৰীয়াই অকল সেই সমষ্টিটোৰ কথা কোৱা নাই উজনি বুলি কৈছে উজনিয়ে নেতৃত্ব লয় আৰু এইটো

এই চিণ্ডিকেটৰ হওক বা অন্যান্য ক্ষেত্ৰতে হওক প্ৰতিটো বস্তুৰ ক্ষেত্ৰত মূল্যবৃদ্ধি এটা লাজ ক'বলৈ দিয়ক আমাৰ কি কৰিছে টেক্সেশ্যনৰ ক্ষেত্ৰতে যদি চোৱা যায় এডাল কলম যদি কিনিবলৈ যাওঁ বা এডমিশ্যন যদি ল'ব যাওঁত এইটিন টু টুৱেণ্টি এইট পাৰ্চেণ্ট টেক্স কিন্তু ডায়মণ্ড কিনিবলৈ যায় কোনে আম্বানীৰ নিচিনা মানুহে ডায়মণ্ড কিনে আমাৰ নিচিনা সাধাৰণ মানুহে আমি ডায়মণ্ডৰ কথা সকলো দূৰ ভাবিব থ্ৰী পাৰ্চেণ্ট ৰাজুহ ডাঙৰ ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি শেষৰো মন্তব্য আপোনাৰ কি কি কব বিচাৰিব অফাৰ পাইছে আপুনি ৰাইজৰ দলৰ সুদীৰ্ঘ সময় আমি অসমৰ সৰ্বসাধাৰণ ৰাইজক আমি প্ৰমূল্যবোধৰ ৰাজনীতিৰ কথা ক'লোঁ প্ৰমূল্যবোধৰ ৰাজনীতিক আমি কি এইটো আমি জনসাধাৰণক আমি বুজালোঁ আৰু অসমৰ জাতীয় সমস্যা সমাধানৰ কথা ক'লোঁ আৰু ৰাইজে উগুৰি খাই ভোট দিলে কিন্তু আজি আমি বিগত সময়ত দেখিছোঁ প্ৰমূল্যবোধৰ ৰাজনীতি ক'ত আৰু অসমৰ জাতীয় সমস্যা সমাধানৰ প্ৰক্ৰিয়া ক'ত সমাধানৰ শুভাৰম্ভণি ক'ত গতিকে এইখিনি কথা মই

কিছুমান মানুহে জাতীয়তাবাদৰ ধাৰণাটো বেলেগ ধৰণে দিব খোজে কোনোবাই জাতীয় সমস্যাৰ কথা বেলেগ ধৰণে দিব খোজে আমাৰ অসমীয়া জাতিয়ে এতিয়া বিশ্ব দৰবাৰলৈ যাত্ৰা কৰিছে আমাৰ জাতিয়ে আগুৱাইছে চাৰিওফালে সৰ্বাংগীন বিকাশ আৰু উন্নয়নৰ জয় যাত্ৰা ইতিমধ্যে লৈ পেলাই আমি আগুৱাই গৈ আছো বিজেপি চৰকাৰৰ নেতৃত্বত আমাক এখন বিকশিত আমাক লাগে কংগ্ৰেছ চৰকাৰৰ দৰে কংগ্ৰেছ চৰকাৰৰ দৰে আমি সেই নিবনুৱাসকলৰ লগত টকা পইচাৰ ঘোঁচ লৈ আমি চাকৰি দিয়া নাই আমাৰ এইখন বিজেপি চৰকাৰ পাঁচ লাখ দহ লাখ পোন্ধৰ লাখ আজি আপোনালোকৰ চৰকাৰৰ দিনত পি এছ এ চি এছ কেলেংকাৰী কিমান জেল খালে আপোনালোকৰ চব তাত নজিৰ আছে আপোনালোকৰ সেইবিলাক নজিৰ মুচিব নোৱাৰে বিজেপি দিনত আমি এখন সুস্থ সুস্থ উন্নয়নশীল চৰকাৰ

তেখেত যোনটো দললৈ যাওক একেখন সমাজতেই থাকিব লাগিব একেখন অসমৰ সদনৰ মজিয়াতেই তেখেত থাকিব লাগিব একেখন আইনৰ অধীনতেই তেখেতে থাকিব লাগিব যদি বিজেপিতেই পাৰে তো বিজেপিতো পাৰিব যদি ইয়াত নোৱাৰে তে বেলেগতো যে গৈ কিবা কৰিব পাৰিব মোৰ এইটো সন্দেহ আছে কাৰণ বিজেপিৰ দৰে এটা লিবাৰেল পাৰ্টি আপোনালোকৰ প্ৰাক্তন বিধায়ক থাকিব ৰূপক দাস ডাঙৰীয়া চাহু ডাঙৰীয়া প্ৰত্যুত্তৰ কি দিব বিচাৰিব এতিয়া চক্ৰধৰ গগৈ ডাঙৰীয়াক কথা কওঁতে মই মনে মনে শুনি আছিলোঁ গতিকে হৈ হাল্লা কৰিব নালাগে অসমৰ ৰাইজে গোটেইখিনি কথা চাই আছে আৰু বিবেচনা অসমৰ ৰাইজে কৰিব গতিকে চক্ৰধৰ গগৈ ডাঙৰীয়াৰ যি মানে ভৱেন মোহন ডাঙৰীয়াৰ প্ৰতি যিদৰে কথাবিলাক কৈ আছে তেওঁৰ প্ৰতি মোৰ পুতৌ জন্মিছে পুতৌ জন্মিছে যে এৰি নাযাব কিবা নাযাব মই কৈছো যে কংগ্ৰেছ দলৰ পৰা যদি কোনোবা যায় আজিৰ তাৰিখতো আহ্বান জনাইছো কংগ্ৰেছ দল আমি এনেকে তেল মাৰি ধৰি নাৰাখো কোন যায় কি কৰে গণতান্ত্ৰিক অধিকাৰী ঘূৰি আহিলে কংগ্ৰেছ দলে ৰাণা গোস্বামী যদি ঘূৰি আহে মানস বৰা ঘূৰি আহে যিসকল গ'ল তেখেতসকলৰ কাৰণে মই ল'বৰ কাৰণে নকওঁ যিসকল গ'ল তেখেতসকলৰ কাৰণে মই নকওঁ গতিকে এতিয়া আপোনালোকে দেখিছে যে মই কৈছিলোঁ যে পঞ্চায়তত মই পোন্ধৰ বছৰ আছিলোঁ চক্ৰ গগৈ ডাঙৰীয়া আঠ ন বছৰ হৈছে বিধায়ক হোৱাৰ মই পোন্ধৰ বছৰ আছিলোঁ মই প্ৰেক্টিকেল মানুহ মই এন এছ ৱাই কৰিছোঁ যুৱ কংগ্ৰেছ কৰিছোঁ কংগ্ৰেছ কৰিছো দুহেজাৰ এক চনত এ আলফাৰ দিনত আলফা কালা বিল্ডিং উচাক মই সেই সময়ত জয়যুক্ত জয়যুক্ত হৈ আহিছো গতিকে আজি তেখেতসকলে যিটো মানে ডুমডুমাত যিদৰে ডুমডুমাত যিদৰে তেখেতসকলে মহাত্মা গান্ধীৰ তেখেতসকলে ভাঙিছে আৰু তাতে তেখেতক কি কৰিব কি নকৰিব অসমৰ ৰাইজে কিন্তু এই গোটেই কথাটো লক্ষ্য কৰি আছে গতিকে মই আহ্বান জনাইছো বিজেপি চৰকাৰে যিদৰে মহাত্মা গান্ধীক মনে মনে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ধূপ ধূনা দেখাই ফুল দিয়ে কিবা কৰে গান্ধী জয়ন্তীৰ দিনাখন কিন্তু এই তল ফালেদি তেওঁলোকে আকৌ নাথুৰাম গড়ছেক পূজা কৰে গতিকে মই দেখিছো মোৰ দিনত যিসকল পঞ্চায়তৰ প্ৰতিনিধি আছিলে তেখেতসকল আজি মাংস কাটে তেখেতসকল আজি চব্জি বিক্ৰী কৰে তেখেতসকলে আজি চাহৰ দোকান দিছে তেখেতসকলে আজি পাণ দোকান খুলিখিনি পৰিয়াল চলাই আছে তেওঁলোকে সেই সময়ত গধিয়া গধি মিডিয়াবিলাকক মেনেজ কৰি লৈ দুৰ্নীতি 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 বুলি কৈ বিভিন্ন ৰকমৰ কথা কৈ পেলাই তেখেতসকলে তেখেতসকলে সেই সময়ত মানে কংগ্ৰেছ চৰকাৰ মোহন ডাঙৰীয়া খুব এজন ভাল আমাৰ নিজাভাৱে বিবেচনা কৰিব আৰু আমি নিশ্চয় ৱেলকাম জনাম আমি নিশ্চয় তেখেতক তেখেতক ৱেলকাম জনাম যে সেনেধৰণৰ যিসকল মানুহ আছে সেই লোকসকল ছচিয়েল ৱৰ্কাৰ যিসকল আছে সেইসকল আমাৰ মাজত আহক আৰু মই দেখিছো যে বিজেপিৰ যিসকল মন্ত্ৰী আছে বিধায়ক আছে অতি কম সময়ৰ ভিতৰত অতি কম সময়ৰ ভিতৰতে মই প্ৰতিক্ৰিয়া ল'বলৈ সুযোগ নাপাম মই ললো আপোনাৰ পইণ্টটো ধনী হৈ গ'ল মই অনাগত সময়ত যেতিয়া সুযোগ পাম এই বিষয়টো উত্থাপন কৰিবলৈ চেষ্টা কৰিম কিয় ধনী হৈ গ'ল কি কথা জানিবলৈ চেষ্টা কৰিম তেওঁলোকৰ ওপৰত প্ৰতিক্ৰিয়া ল'ম কিন্তু এতিয়া মই প্ৰতিক্ৰিয়া ল'বলৈ সময় নাপাম মোৰ সময় সমাপ্ত হৈ গ'ল মোহন ডাঙৰীয়া পৰৱৰ্তী সময়ত কোনটো দলত যোগদান কৰে সেয়া লক্ষণীয় হ'ব ইতিমধ্যে এই মঞ্চতে দুটা দলৰ পৰা তেওঁ অফাৰ পালে ৰাইজৰ দলৰ কংগ্ৰেছ অনাগত সময়ত তেওঁ সেই সিদ্ধান্ত গ্ৰহণ কৰিব আৰু যিধৰণে কংগ্ৰেছে দাবী কৰিছে বিজেপিত খহনীয়া হ'ব আৰু কংগ্ৰেছত বহুলোকে যোগদান কৰিব তাৰিখ পৰ্যন্ত দি গৈছে সেয়া কিমান তেওঁলোকৰ দাবী সঁচা হয় সেয়াও সময়ত গম পোৱা যাব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ৰূপক দাস ডাঙৰীয়া জয়ন্ত কুমাৰ দাস ডাঙৰীয়া অশ্বত শইকীয়া ডাঙৰীয়া ৰাজু চাহু চক্ৰধৰ গগৈ ভবেন্দ্ৰনাথ মোহন ডাঙৰীয়া সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয়দৰ্শক এই চিন্তাৰ সমলৈ আজি অনুষ্ঠান সামৰিছোঁ শুভৰাত্ৰি